দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ ভিতৰত প্ৰথমটো খবৰ হৈছে উত্তৰ পূৰ্বৰ পৰ্যটন আৰু সাংস্কৃতিক ক্ষেত্ৰক অন্য ৰূপ দিয়াৰ প্ৰয়াস কেন্দ্ৰীয় চৰকাৰৰ। গুৱাহাটীত মিলিত হ'ল উত্তৰ পূৰ্বৰ পৰ্যটন আৰু সাংস্কৃতিক মন্ত্ৰীসকল। খবৰ অনুসৰি উত্তৰ পূৰ্বৰ পৰ্যটন ক্ষেত্ৰক আগবঢ়াই নিয়াৰ উদ্দেশ্যে সোমবাৰৰ পৰা দুদিনীয়াকৈ গুৱাহাটী মহানগৰীৰ হোটেল ৰেডিচন ব্লুত মিলিত হ'ল উত্তৰ পূৰ্বৰ পৰ্যটন আৰু সাংস্কৃতিক মন্ত্ৰীসকল। প্ৰতিখন ৰাজ্যৰ প্ৰতিনিধিসকলে নিজ নিজ ৰাজ্যৰ পৰ্যটন আৰু সাংস্কৃতিক ক্ষেত্ৰক লৈ বিশদভাৱে আলোচনা কৰে কেন্দ্ৰীয় নেতৃত্বৰ সন্মুখত। কোভিডৰ সময়ত পৰ্যটন আৰু সাংস্কৃতিক ক্ষেত্ৰখনত হোৱা লোকচান কেনেদৰে পূৰাব পাৰি তাৰ বিশদ আলোচনা কৰা হয় সন্মিলনত। একেদৰে এই দুদিনীয়াকৈ আয়োজন কৰা সন্মিলনৰ প্ৰথম দিনটোতে ৰেলৱে আৰু পৰ্যটন বিভাগৰ মাজত কৰা হয় এক MOU স্বাক্ষৰ। ৰেলসেৱাৰে পৰ্যটন ক্ষেত্ৰক সংলগ্ন কৰাৰ বাবে এই MOU স্বাক্ষৰ কৰা বুলি মন্তব্য আগবঢ়ায় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে আশা কৰা হৈছে যে এই সন্মিলনতে উত্তৰ পূৰ্বৰ পৰ্যটন আৰু সাংস্কৃতিক ক্ষেত্ৰখনক লৈ এক নতুন আশাৰ বতৰ কঢ়িয়াব। পৰৱৰ্তী খবৰটো হৈছে 400 জনজাতীয় গাঁৱক লৈ ৰাজ্য স্থাপন হ'ব বনধন কেন্দ্ৰ। ৰাজ্যৰ জনজাতীয় লোকসকলৰ সামগ্ৰিক উন্নয়নৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ সহযোগত ৰাজ্য চৰকাৰে কেইবাখনো নতুন আঁচনি ৰূপায়ণ কৰিব। বিশেষকৈ জনজাতীয় লোকসকলে উৎপাদন কৰা বিভিন্ন সামগ্ৰীক এখন বজাৰ দিয়াৰ বাবে কেতবোৰ নতুন পদক্ষেপ গ্ৰহণ কৰিব চৰকাৰে। সেই অনুসৰি 400 জনজাতীয় গাঁৱক লৈ 300 মহিলা সামৰি ৰাজ্য স্থাপন কৰা হ'ব বন্ধন বিকাশ কেন্দ্ৰ। অহা বৰ্ষৰ মাৰ্চ মাহৰ ভিতৰত এই কেন্দ্ৰসমূহ স্থাপন কৰাৰ বাবে ৰাজ্য চৰকাৰে পৰিকল্পনা কৰিছে আৰু এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী অৰ্জুন মুণ্ডাৰ সৈতে কইনাধাৰাস্থিত ৰাজ্যিক অতিথিশালাত জনজাতিসকলৰ কল্যাণৰ বাবে ৰূপায়ণ কৰা বিভিন্ন আঁচনিৰ এখন পৰ্যালোচনা বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সংবাদ মাধ্যমৰ আগত কয় যে এই বন্ধন কেন্দ্ৰসমূহত মুঠ 35 বিধ সামগ্ৰী উপলব্ধ হ'ব। মৌ, ভোট জলকীয়া, হালধিকে ধৰি জনজাতীয় লোকসকলে উৎপাদন কৰা সামগ্ৰীসমূহ এই বন্ধন কেন্দ্ৰৰ জৰিয়তে বজাৰলৈ উলিয়াই দিয়ে বুলি তেওঁ কয়। লগতে তেওঁ কয় যে জনজাতীয় সমাজে উৎপাদন কৰা সামগ্ৰীসমূহ ন্যূনতম মূল্যৰে ক্ৰয় কৰা হ'ব আৰু তাৰ পাছত এই সামগ্ৰীসমূহ পেকেজিং আৰু বিপণন কৰা হ'ব। লগতে ৰাজ্যত 5খন ফুড পাৰ্ক স্থাপন কৰা হ'ব। এই ফুড পাৰ্ক স্থাপনৰ ক্ষেত্ৰত ট্ৰাইবেল কোঅপাৰেটিভ ডেভেলপমেণ্ট ফেডাৰেশ্যন অৱ ইণ্ডিয়া লিমিটেডে আমাক আৰ্থিকভাৱে সহায় কৰিব এইবুলি কয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে তেওঁ কয় যে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ আন বিভাগসমূহেও আমাক সমৰ্থন দিব। এই আঁচনি বৰ্তমান চালুকীয় অৱস্থাত আছে। এই বছৰত আমি এতিয়ালৈকে 35 লাখ টকাৰ সামগ্ৰী বিক্ৰী কৰিছোঁ। অহা মাৰ্চলৈকে 2 কোটিৰ সামগ্ৰী বিক্ৰীৰ বাবে লক্ষ্য বান্ধি লোৱা হৈছে আৰু অহা বৰ্ষৰ পৰা এই মূল্য দুগুণলৈ বৃদ্ধি কৰিবলৈ আমি পৰিকল্পনা কৰিছোঁ। এই বন্ধন আঁচনি সফল হ'লে আমি বহু দূৰ আগুৱাই যাব পাৰিম। ইফালে ৰাজ্যত আন 7খন একলব্য বিদ্যালয় স্থাপন কৰা হ'ব বুলি সদৰি কৰি তেওঁ লগতে কয় যে নবোদয়ৰ আৰ্হিত আন 7খন একলব্য স্কুল স্থাপন কৰিবলৈ ভাৰত চৰকাৰে অনুমোদন দিছে। ৰাজ্যত বৰ্তমান 5খন একলব্য বিদ্যালয়ৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু এই বিদ্যালয়সমূহত জনজাতীয় শিক্ষাৰ্থীসকলৰ বাবে থকা খোৱা আদি সকলো বিনামূলীয়া হ'ব। পৰৱৰ্তী খবৰটো হৈছে এফালে চৰকাৰী প্ৰক্ৰিয়া, আনফালে চলিব শান্তি আলোচনা। উত্তৰ পূৰ্বাঞ্চলত এটাও সশস্ত্ৰ সংগঠন থকালৈকে শান্তি হোৱা বুলি ক'ব পৰা নাযাব। অসমত থাকিলেও মণিপুৰৰ অথবা নাগালেণ্ড বা ত্ৰিপুৰাৰ পৰা সন্ত্ৰাসবাদী আহিব পাৰে, সেয়েহে সাৱধানতা অৱলম্বন কৰাটো প্ৰয়োজনীয়। এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন অধীনত অসমক পুনৰ ছমাহলৈ অশান্ত অঞ্চল হিচাপে ঘোষণা কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কইনাধাৰাৰ ৰাজ্যিক অতিথিশালাত অনুষ্ঠিত এক অনুষ্ঠানৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে অসমক অশান্ত অঞ্চল হিচাপে পুনৰ ঘোষণা কৰা হৈছে যিহেতু ইয়াত উগ্ৰবাদী সংগঠন এতিয়াও আছে। অকল আলফাই নহয়, উত্তৰ পূৰ্বাঞ্চলত কেইবাটাও উগ্ৰবাদী সংগঠন আছে। এই উগ্ৰবাদী সংগঠনসমূহৰ যিকোনো কাৰ্যকলাপৰ বাবে সামৰিক অৰ্ধসামৰিক বাহিনীক ক্ষমতা প্ৰদান কৰিবই লাগিব। অশান্ত অঞ্চল হিচাপে ঘোষণা কৰা আইনৰ লগত সাধাৰণ ৰাইজে কোনো সম্পৰ্ক নাই। কেৱল আৰক্ষী